দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক সপোন আছিলে যে ঘৰে ঘৰে নল ঘৰে ঘৰে জল প্ৰকৃতাৰ্থত সেই সপোন বাস্তৱিত ৰূপ পাইছেনে আৰু সেই বিষয়ে আজি আমি জানিবলৈ উপস্থিত হৈছোঁ নগাঁও জিলাৰ ব্ৰহ্মপুৰৰ এখন বিশেষ গাঁৱৰ সেই গাঁওখন হৈছে বেজৰ বেজৰগাঁও আৰু বেজৰগাঁৱত এইকাৰণেই উপস্থিত হৈছোঁ যে এই স্থানতে মই যি স্থানত বৰ্তমান উপস্থিত আছোঁ এই স্থানতে অসমৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাসে জল জীৱন মিছনৰ অধীনত এটি পানী যোগান প্ৰকল্প ইয়াত শুভোধন কৰিছিলে আৰু সেই মুহূৰ্ততে মন্ত্ৰী মহোদয় ইয়াত কৈছিলে যে দুশ সত্তৰ ঘৰ লোকে ইয়াত এই পানীৰ প্ৰকল্পটোৰ পৰা উপকৃত হ'ব আৰু তেওঁলোকে বিশুদ্ধ পানী খাব আৰু এই প্ৰকল্পটো নিৰ্মাণ নিৰ্মাণ কৰিবলৈ প্ৰায় ছিক্সটি ফ'ৰ লাখচকৈ টকা ৰাজভৰলাৰ পৰা খৰচ হৈছিলে মই সেইকাৰণে এই স্থানত উপস্থিত হৈছোঁ পকেটত্ব সেইসকল ৰাইজে উপকৃত হৈছেনে আজিজনী সিমনালে দেখুৱাব সেই দৃশ্য প্ৰথমতে মই দেখুৱালৈছোঁ এই পানী যোগান আঁচনি পানী যোগান আঁচনিটো আৰু এই আঁচনিটো ত্ৰিছ বছৰ পূৰ্বে নিৰ্মাণ কৰা হৈছিলে আৰু সেইসময়ত বিকল হৈ আছিলে আৰু বিকল হোৱা পানী যোগানটো পুনৰ নিৰ্মাণ কৰি ৰাইজৰ সুবিধাতে উচৰ্গা কৰিছিলে আৰু পুনৰ কৈছোঁ এই পানী যোগান প্ৰকল্পটো পুনৰ নিৰ্মাণ কৰিবলৈ ছিক্সটি ফ'ৰ লাখকৈ টকা খৰচ আছিলে আৰু দুশ সত্তৰ ঘৰ মানুহ উপকৃত হ'ব বুলি সেইসমূহত কৈছিলে কিন্তু পকেটত্ব ৰাইজ উপকৃত হৈছে নে মই অকণ আপুনি চাপি আহিলে কিছু সুবিধা হ'ব আপোনালোক এই পানী যোগান আঁচনিটো বাৰু উপকৃত হৈছে নাই সেই মুহূৰ্তত সেই ইয়াক শুবোধন কৰিবলৈ মন্ত্ৰী মহোদয়ো আহিছিলে কি ক'ব হয় আমি উপকৃত হোৱা নাই বৰ্তমান আমাৰ ঘৰত টেপ দিছে পাইপ দিছে কিন্তু মানে কি কয় পানী নোলায় আমি উপকৃত হোৱা নাই এই বিষয়ে আমি আপত্তিও দৰ্শাইছোঁ কিন্তু একো ফল ধৰা নাই পানী আমাৰ যিটো জনস্বাস্থ্য কাৰিকৰী যি বিষয়াসকল থাকে সেইসকলক যেতিয়া আপোনালোকে জনাইছে তেওঁলোকে কি কৈছে নহয় মানে কি ঠিক কৰি দিম দিম কৈ আছে কিন্তু নাই দিয়া আৰু ঠিক কৰি দিম বুলি কোৱাও দিন হ'ল আজি অন্ততঃ তিনি চাৰিমাহ হ'ল ঠিককৈ দিম বুলি কৈ মানুহ পঠাম বুলি কৈ কয় কিন্তু নাহে সময়ত আৰু এজন ভুক্তভোগী আছে আপোনাৰ ঘৰ ইয়াতে আপুনি পানীৰ সুবিধা পাইছেনে নাই নাই পোৱা নাই আজিলৈকে পানীৰ সুবিধা নাই পোৱা পানীৰ পাইপ গৈছে নে নাই পাইপ গৈছে পাইপ গৈছে পানী নাই আজিলৈকে অৱগত অৱশ্যে কৰা নাই আমাৰ দুই এজনে কৈছে আৰু ধৰক যিখিনি ইয়াতে মানুহে কাম কৰিছিলে সেইখিনিত আমি কোৱা হৈছিলে যে পানীটো অহা নাই আপোনালোকে চেক কৰি চাব চাম চাম বুলি কয় আজিলৈকে নগ'লে চাব এয়া হৈছে জল জীৱন মিছনৰ এক নমুনা কিদৰে ৰূপায়ণ হৈছে অসমত জল জীৱন মিছনৰ এক নমুনা আৰু য'ত মন্ত্ৰী মহোদয়ে নিজেই আহি পেলাই এই স্থানত পানী যোগান প্ৰকল্পটো ৰাইজৰ কাৰণে উচ্চ কৰিছিল মই চৰকাৰী বিষয়াজন আছে আপোনাৰ পৰা আছে চৰকাৰী কৰ্মচাৰীজন আছে আপুনি ইয়াত কিমান দিন ধৰি নিয়োগ হৈ আছে মই ইয়াত বেছি দিন হোৱা নাই পাঁচ ছয়মাহমান হ'ব আপুনি যেতিয়া শুভ উদোধন কৰিছিলে পানী যোগান অঞ্চলটো আপুনি নিশ্চয় জানে হয় কিমান টকা খৰচ কৰিছিলে পাব লাগে দুশ সত্তৰ ঘৰ এতিয়া ৰাইজে অভিযোগ দিছে যে তেওঁলোকে একাংশ লোকে পানী এতিয়াও পোৱা নাই পাইপ গছে নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সপোন আছিল যে ঘৰে ঘৰে নল ঘৰে ঘৰে জল প্ৰকৃতাৰ্থক সেই সপোন পূৰণ হৈছেনে এতিয়াতো প্ৰায় প্ৰায় মানুহেতো পানী পাই আছে এতিয়া খুব ধৰক দহ পোন্ধৰ ঘৰ মানুহে পানী পোৱা নাই এই কিঘৰ মানুহে এতিয়া চাবৰ কাৰণে এতিয়া ধৰক অফিচাৰক কোৱা হৈছে এই এই সপ্তাহতে এইখিনি কাম কৰি দিব আৰু কিছু কিছু লোকৰ ঘৰত পানী বেয়াও আহিছে বুলি এটা অভিযোগ আহিছে কি ক'ব সেইটো পুৰণা লাইন কাৰণে বেয়া পানী যাব পাৰে এতিয়া প্ৰথম প্ৰথম অৱস্থাত গৈছে এতিয়াতো নাই যোৱা নাই এতিয়া নাই এতিয়া পাইপটো ৱাছ হৈ গ'ল আগতে পাইপটো ৱাছ হোৱা নাছিলে বোকা সোমাই আছিলে বহুত দিনৰ এইট্টি ফাইভৰ পাইপ যে ইমান পুৰণা লাইনটো ধৰক বোকা চোকা থাকিব পাৰে এতিয়া পানী যাওঁতে যাওঁতে বোকাটো গলি পেলাই ধৰক টেপা চেপা ওলাব পাৰে যেতিয়া ৰাইজৰ কাৰণে উচৰ্গা কৰিছিলে এই প্ৰকল্পটো যেতিয়া ছিক্সটি ফ'ৰ লাক্সকৈ টকা খৰচ কৰা হৈছিলে কিয় পুৰণা পাইপ ব্যৱহাৰ কিয় কৰিব লগা হ'ল কিয় নতুন পাইপ ব্যৱহাৰ কৰিব লগা নহ'ল সিমানখিনিতো মই নাজানিম এইটো তেওঁ ছাৰহঁতে কাক কেনেকৈ কাম দিছে তো আমিতো গম নাপাওঁ এতিয়া আমি কৰ্মচাৰীহে এতিয়া তেওঁলোকে জানিব এয়া হৈছে জল জীৱন মিছনৰ প্ৰকল্পৰ প্ৰকল্পৰ এক উন্নয়নৰ নমুনা আৰু যিহেতু এক কথাত ক'বলৈ গ'লে এইসমূহ প্ৰকল্প প্ৰকল্প কেৱল ঠিকাদাৰ ধনী কৰাৰ উদ্দেশ্যে সেই প্ৰকল্পসমূহ নিৰ্মাণ কৰা হয় নেকি পকেট এটা ৰাইজ উপকৃত নহয় নেকি আৰু এজন ভুক্তভোগী ৰাইজ আছে মই আপোনাৰ পৰা কিছু কথা জানিব বিচাৰোঁ আপুনি পানীৰ সুবিধা পাইছেনে নাই বৰ্তমানলৈকে আমি পানীৰ সুবিধা পোৱা নাই আমাৰ পানী পাইপ গৈছেনে নাই পাইপ জইণ্ট পাইপ দি সেইখিনি হোৱা নাই পানী অহা নাই পানী খুটাকেইটা পুতি থৈছে খালী হয় হয় এই ভুক্তভোগী ৰাইজ এই য'ত প্ৰকল্পটো নিৰ্মাণ কৰা হৈছিলে এই ভুক্তভোগী ৰাইজে আজি প্ৰাক নিউজৰ আগত প্ৰকাশ কৰিছে যে তেওঁলোকে পানী পোৱা নাই কিন্তু এই ক'ব লাগিব যে একাংশ লোকে এতিয়াও এই প্ৰকল্পটো বিশুদ্ধ খোৱা পানী পাইছে কিন্তু যি দুশ সত্তৰ ঘৰৰ লোকৰ কথা কোৱা হৈছে প্ৰকৃত ঠাইত দুশ সত্তৰ ঘৰ লোকে পানী পোৱা নাই আৰু এই প্ৰকল্পটো নিৰ্মাণ কৰিবলৈ মই পুনৰ কৈছোঁ ছিক্সটি ফ'ৰ লাখকৈ টকা খৰচ কৰা হৈছিল আৰু য'ত মন্ত্ৰী মহোদয়ে নিজেই আহি পেলাই শুভ উদ্বোধন কৰিছিলে আৰু সেই সময়ত কোৱা হৈছিল যে ব্ৰহ্মপুৰ সমষ্টিত প্ৰায় ওৱান ছিক্সটি নাইনটাকৈ প্ৰকল্প পানী যোগানৰ ব্যৱস্থা কৰা হ'ব য'ত ব্ৰহ্মপুৰ সমষ্টিৰ বিভিন্ন লোকে বি বিশুদ্ধ খোৱাপানী পাবলৈ সক্ষম হ'ব গতিকে প্ৰশ্ন উত্থাপিত হৈছে মন্ত্ৰী মহোদয় য'ত নিজেও উপস্থিত আছিলে সেই প্ৰকল্পটো শুভোধন কৰিছিলে সেই প্ৰকল্পটোৰ পৰা এতিয়া ৰাইজ উপকৃত হ'ব পৰা নাই এক কথাত ক'বলৈ গ'লে এনেধৰণৰ প্ৰকল্পসমূহী ঠিকাদাৰক লাভান্বিত কৰিবৰ কাৰণে কৰা হয়নে নে প্ৰকৃতাৰ্থত ৰাইজৰ সুবিধাৰ কাৰণে বা ৰাইজৰ ৰাইজৰ প্ৰতি সেৱা মনোবিত এইসমূহ প্ৰকল্পখিনি নিৰ্মাণ কৰা হৈছে গতিকে অনাগত সময়ত ব্ৰহ্মপুৰ বিধানসভা সমষ্টি আমি বিভিন্ন প্ৰকল প্ৰকল্প দেখুৱাম যে কিদৰে জল জীৱন আঁচনিৰ প্ৰকৃতাৰ্থত ব্ৰহ্মপুৰ সমষ্টিৰ ৰাইজক উপ উপকৃত কৰিব পাৰিছেনে নাই